নমস্কাৰ আপোনালোক সকলোকে প্ৰফুল্ল অসম ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ যদি আপোনালোক চেনেলটোলৈ প্ৰথমবাৰৰ বাবে আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো এটা লাইক কৰি দিব আৰু লগৰ বন্ধুসকলক শ্বেয়াৰ কৰি দিব আজি এইটো ভিডিঅ'ত আপোনালোকক জনাম যে আছাম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ যিটো ফৰেষ্ট গাৰ্ড পোষ্ট আছে আপোনালোকৰ বনৰক্ষী পোষ্ট আছে সেই পোষ্টত আপোনালোকৰ কিমান পথ খালী হৈ আছে আপোনালোকক গোটেইখিনি জনাই দিম গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব এতিয়া আপোনালোকৰ বহুতে ফৰেষ্ট গাৰ্ড প'ষ্টৰ বাবে অপেক্ষা কৰি আছে কিয়নো আপোনালোকৰ অসম বন বিভাগৰ যিটো ফৰেষ্ট গাৰ্ড প্ৰচেছে তাত আপোনালোকৰ হাইটটো অলপ কম লাগে তাৰপিছত আৰু বহুতে অপেক্ষা কৰি আছে এইবাবে যে আপোনালোকৰ যিটো ফৰেষ্ট গাৰ্ড প্ৰচেছে তাত আপোনালোকৰ যিটো বয়স বয়সটো অলপ বেছিকৈ দিয়ে সেইবাবে আপোনালোকৰ বহুতে অপেক্ষা কৰি আছে তাৰপিছত আৰু বহুতে এইবাবে অপেক্ষা কৰি আছে যে যিটো ফৰেষ্ট গাৰ্ড প্ৰচেছে আছাম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ সেই পোষ্টত আপোনালোকৰ সোমায়ে আপোনালোকৰ ট্ৰেইনিং কমপ্লিট হোৱাৰ পিছতে আপোনালোকৰ এটা ষ্টাৰ লাগে সেই ষ্টাৰটোৰ বাবে বহুতে অপেক্ষা কৰি আছে কাৰণ আপোনালোকৰ এ এছ আই ৰেং হৈ যায় আপোনালোকৰ ডাইৰেক্ট আপুনি সোমাইয়ে আপোনালোকৰ কাণত এটা ষ্টাৰ লাগি যায় সেইবাবে আপোনালোকৰ আছাম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ যিটো ফৰেষ্ট গাৰ্ড পচাইছে সেই পোষ্টৰ প্ৰতি বহুত মানুহ আকৰ্ষিত আৰু সেই পোষ্টলৈ বহুতে অপেক্ষা কৰি আছে এতিয়া আপোনালোকৰ আছাম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ যিটো ফৰেষ্ট গাৰ্ড পচি আছে তাত আপোনালোকৰ কিমান পোষ্ট খালী হৈ আছে এতিয়া আপোনালোকৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে আপোনালোকৰ আছাম ফৰেষ্ট প্ৰটেকশ্যন ফ'ৰ্চ এ এফ পি এফৰ আপোনালোকৰ যিদিনা পাছিং আউট পে'ড হৈছিল সেইদিনা আপোনালোকক ঘোষণা কৰিছিল যে দুহেজাৰ পঁচিছ চনত আকৌ নতুনকৈ ছিক্স হাণ্ড্ৰেড আপোনালোকৰ পদ মুকলি হ'ব এতিয়া বহুতে অপেক্ষা কৰি আছে যেতিয়া আপোনালোকৰ এ এফ পি এফৰ নিউ ভেকেঞ্চি আহিব তাৰ লগত আপোনালোকৰ ফৰেষ্ট গাৰ্ডৰ নিউ ভেকেঞ্চি আহি যাব এতিয়া কথাটো হ'ল যে আপোনালোকৰ যিটো ফৰেষ্ট গাৰ্ড পঢ়িছে তাত আপোনালোকৰ বৰ্তমান কিমান পোষ্ট খালী হৈ আছে এতিয়া আপোনালোকৰ দুহেজাৰ তেইছ চনৰ অসম বন বিভাগত যেতিয়া নিযুক্তি হৈছিল তেতিয়া আপোনালোকৰ যিটো ফৰেষ্ট গাৰ্ড পাছ তাত আপোনালোকৰ বাৰশতকৈ অধিক পদ আছিল কিন্তু আপোনালোকৰ সেই বাৰশৰ ভিতৰত আপোনালোকৰ প্ৰায় নশ কিমানজনে আপোনালোকৰ জইন কৰিছে আপোনালোকৰ তিনিশতকৈ বেছি মানুহে চাকৰি পায় চাকৰিত জইন নকৰিলে গতিকে আপোনালোকৰ তিনিশ পদ খালী হৈ ৰৈ গ'ল তাৰপিছত আপোনালোকৰ আজি অলপমান দিন আগত আপোনালোকৰ প্ৰায় আপোনালোকৰ ফ'ৰ ফিফটি মানুহ আপোনালোকৰ প্ৰমোচন পাইছে আপোনালোকৰ ডিপাৰ্টমেণ্টেলি প্ৰমোচন পাইছে গতিকে সেইখিনি মানুহৰ আপোনালোকৰ যিটো ফৰেষ্ট গাৰ্ডৰ পৰা ফৰেষ্ট গাৰ্ড টু হ'ল আপোনালোকৰ ফৰেষ্ট গাৰ্ডত খালী হৈও গ'ল আপোনালোকৰ ফ'ৰ ফিফটিমান মানুহ তাৰপিছত আপোনালোকৰ বহুতখিনি মানুহ ৰিটায়াৰ হৈছে আপোনালোকৰ দুহেজাৰ তেইছ চন আৰু দুহেজাৰ চৌবিছ চনত আপোনালোকৰ বহুতখিনি মানুহ ৰিটায়াৰমেণ্ট হৈছে গতিকে আপোনালোকৰ অসম বন বিভাগৰ যিটো ফৰেষ্ট গাৰ্ড পচ আছে তাত আপোনালোকৰ বহুতখিনি পথ খালী হৈ আছে আপোনালোকৰ আমাৰ ফৰেষ্ট গাৰ্ডৰ এটা লিষ্ট থাকে আপোনালোকৰ এটা চি এল নম্বৰ লিষ্ট থাকে আপোনালোকক ডিপাৰ্টমেণ্টৰ সকলো কথা ক'ব নোৱাৰি যদিও মই আপোনালোকক কৈছোঁ মোৰ যিটো চি এল নম্বৰ আছিলে আপোনালোকৰ মোৰ চি এল নম্বৰটো বহুত ওপৰলৈ আহি আছে কিয়নো আপোনালোকৰ বহুত মানুহ প্ৰমোচন হৈছে আৰু বহুত মানুহ ৰিটায়াৰমেণ্ট হৈছে যেতিয়া আপোনালোকৰ এজন মানুহ ৰিটায়াৰমেণ্ট হয় তেতিয়া আপোনালোকৰ তলৰ এজন মানুহ ওপৰলৈ আহি থাকে গতিকে আমি গম পাই থাকোঁ আপোনালোকৰ কিমান পথ খালী হৈ আছে গতিকে আপোনালোকৰ আছাম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ যিটো ফৰেষ্ট গাৰ্ড কৈ আছে তাত আপোনালোকৰ বৰ্তমান এহেজাৰতকৈ অধিক পথ খালী হৈ আছে আপোনালোকৰ খুব কম দিনৰ ভিতৰতে আপোনালোকৰ অসম বন বিভাগত নতুন এডভাৰটাইজমেণ্ট মুকলি হোৱা তেতিয়া আপোনালোকৰ যিটো ফৰেষ্ট গাৰ্ড প'ষ্ট আছে সেই ফৰেষ্ট গাৰ্ড প'ষ্টত আপোনালোকৰ প্ৰায় আপোনালোকে এহেজাৰৰ ওচৰে পাঁজৰে আপুনি নতুন পথ দেখিবলৈ পাব গতিকে যিসকলে অসম বন বিভাগৰ ফৰেষ্ট গাৰ্ডৰ তাত চাকৰি ল'ম বুলি ভাবিছে তেওঁলোকে এতিয়াৰ পৰা নিজৰ যিখিনি কৰিবলগীয়া আপোনালোকৰ ৰানিং লং জাম্প আৰু লগতে ভালদৰে পঢ়া শুনা কৰি থাকক আপোনালোকে এডভাৰ্টাইজমেণ্ট অহালৈ অপেক্ষা কৰি নাথাকিব ধন্যবাদ